মহানগৰবাসী সতৰ্ক আৰু সাৱধান হোৱাৰ আহ্বান জনাইছে আৰক্ষীৰ ফালৰ পৰা সোমবাৰৰ দিনটোত মহানগৰীত পোৱা গৈছিল সাতজনকৈ কৰোণা আক্ৰান্ত আৰু তাৰ পিছতে এতিয়া সষ্টম হৈ পৰিছে কামৰূপ প্ৰশাসন মহানগৰীৰ তেৰটা অঞ্চল বৰ্তমান সময়ত কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে আৰু কণ্টেইনমেণ্ট জ'নত প্ৰৱেশ প্ৰস্থান সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে কৰোণাৰ সৈতে যুঁজত জয়ী হবলৈ আৰক্ষীক সহযোগিতাৰ আহ্বান জনাইছে আৰক্ষীয়ে যাতে আৰক্ষীক সহযোগিতা কৰে যিহেতু অযথা কাম নাথাকে প্ৰয়োজনীয় কাম নাথাকে তেনেহ'লে ঘৰৰ বাহিৰলৈ ওলাই নাহিব তেনেধৰণৰ আহ্বান জনাইছে প্ৰশাসনৰ ফালৰ পৰা আৰক্ষীৰ ফালৰ পৰা যিহেতু বৰ্তমান সময়ত কৰোণা ভাইৰাছে ভয়াৱহ ৰূপ ধাৰণ কৰিছে সমগ্ৰ দেশতে বিশ্বত আৰু অসমতো এতিয়া 135 জনলৈ বৃদ্ধি পালে কৰোণাত আক্ৰান্তৰ সংখ্যা আৰু সেয়েহে এই আহ্বান জনাইছে এতিয়া মহানগৰবাসীলৈ আৰু মহানগৰীতো আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাবলৈ হৈছে কেইবাটাও স্থান ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিব লগা হৈছে কৰোণা পজিটিভ হোৱাৰ পিছতেই আৰু সেয়েহে মহানগৰবাসী যাতে সহায় সহযোগ কৰে আৰক্ষীৰ কাম কৰিবলৈ আৰু কৰোণাৰ বিৰুদ্ধে জয়ী হ'বলৈ যাতে সহায় সহযোগিতা আগবঢ়ায় তাৰ বাবে এই আহ্বান জনাইছে আৰক্ষীৰ ফালৰ পৰা আৰু আৰক্ষীয়ে আজি মন্তব্য প্ৰকাশ কৰিছিল সংবাদ মাধ্যমৰ সন্মুখত কি আহ্বান জনাইছিল আমি প্ৰথমতে সেই মন্তব্য দৰ্শকসকলক শুনাব বিচাৰিছোঁ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু কণ্টেইনমেণ্ট জ'ন হিচাপে আমাৰ ইতিমধ্যে ইয়াত ৰেষ্ট্ৰিকশ্যন কৰা হৈছে এণ্ট্ৰি আৰু এক্সিটত এণ্ট্ৰি কৰি দিয়া হৈছে আৰু ইয়াৰ ভিতৰত এতিয়া হেল্থ ডিপাৰ্টমেণ্টে তেওঁলোকৰ যি নিয়ম নীতি আছে SOP আছে সেইমতে টেষ্ট চেম্পল ল'ব লৈ টেষ্ট কৰিব এতিয়া ইমিডিয়েট কাম হ'ল যে আমি বস্তুটো কণ্টেইনমেণ্ট কৰিছোঁ কাৰণ কণ্টেইনমেণ্ট কৰি ইয়াৰ ভিতৰত কোনো যাতে মানুহ বাহিৰত যাব নোৱাৰে আৰু ইয়াৰ ভিতৰত কোনো ভিতৰত সোমাব নোৱাৰে সেইটো ব্যৱস্থা কৰা হৈছে আৰু অকল মেডিকেল বা ফুড ছাপ্লাই সেইখিনিহে কাম চলি থাকিব বাকী কোনো মানুহ ইয়াৰ ভিতৰত এণ্ট্ৰি বা এক্সিট কৰে পাৰ্মিশ্যন নাথাকিব ছ'চিয়েল ডিষ্টেন্স সকলোৱে মানুহ চলিব লাগিব সেইটো সকলোৱে মানুহ চলিব লাগিব ছ'চিয়েল ডিষ্টেন্সত মাস্ক পিন্ধা হওক সেইটো মেণ্ডেটৰী গতিকে সকলোৱে মাস্ক পিন্ধিব লাগিব ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰিব লাগিব সেইটো মেণ্ডেটৰী আৰু যদি কোনোবাই নিয়মবিলাক ভংগ কৰে তেতিয়া তেওঁলোকৰ ওপৰত আইনগতভাৱে ব্যৱস্থা লোৱা হৈছে ফাঁচী বজাৰত অলৰেডি এটা এৰিয়া কণ্টেইনমেণ্ট জ'ন হৈছে গতিকে তাত কোনো ভিৰভাৰ প্ৰশ্ন নকৰে কিছুমান জেগাত দোকান পোহৰ খোলা আছে গতিকে সেইখিনিত যিসকল দোকানী তেওঁলোকৰ দায়িত্ব যাতে ছ'চিয়েল ডিষ্টেন্সিংটো মেইনটেইন কৰে আৰু যদি কোনোবা দোকানীয়ে সেইটো কৰিব নোৱাৰে তেতিয়া তেওঁৰ ওপৰত আমি আইনগতভাৱে ব্যৱস্থা লওঁ সেইটো কাৰোবাৰ কণ্টেক্টত আহিছিলে সেই কণ্টেক্ট টেষ্ট কৰি তেওঁলোকৰ স্বাদ লোৱা হৈছিলে আৰু স্বাদ লোৱাৰ পিছত টেষ্টত পজিটিভ আহিছে আৰু তেওঁলোকক ইতিমধ্যে সেইটো আমি হিচাপ কৰি আছোঁ এতিয়া সেইটো এটা নিয়ম আছে এতিয়া ইমিডিয়েটলি কোৱাটো দিগদাৰ 14 দিনলৈকে থাকিব তাৰপিছত দেখা যাব তাৰপিছত আৰু যদি টেষ্টিং ৰিজাল্টৰ ওপৰত ডিপেণ্ড কৰিব আৰু মানুহক টেষ্ট কৰা হ'ব তেওঁৰ যিবিলাক ৰিজাল্ট আহিব সেই ওপৰত ডিপেণ্ড কৰিব গতিকে এইটো 28 ডেইজ আৰু ইভেন মোৰ হ'ব পাৰে সেই পোৱা গৈছে তেওঁ ইমিডিয়েটলি পোৱা গৈছে আৰু তেওঁক ইতিমধ্যে MMCHত নিয়া হৈছে পলাই অনুবাদ নাছিলে তেওঁৰ এড্ৰেছটো সঠিককৈ অলপ ট্ৰেচ কৰোঁতে টাইম লাগিছিলে গতিকে এড্ৰেছটো ট্ৰেচ কৰা হ'ল কৰি তেওঁক ইতিমধ্যে আৰু এয়া আৰক্ষীৰ ভাষ্য আৰু ইতিমধ্যে তেওঁ জনাইছে যে কেইবাটাও স্থান কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু 144 ধৰা যিহেতু সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈ জাৰি ৰখা হৈছে সমগ্ৰ দেশৰ লগতে ৰাজ্যতো আৰু সেই সময়ছোৱাত কোনো যাতে বাহিৰলৈ ওলাই নাহে আৰু প্ৰশাসনক সকলো সময়তে যাতে সহায় সহযোগিতা আগবঢ়ায় তাৰে আহ্বান জনাইছে আৰক্ষীৰ ফালৰ পৰা লকডাউনৰ প্ৰত্যেকটো নীতি নিয়ম মানি চলে আৰু কৰোণাৰ বিৰুদ্ধে যিয়ে যুঁজ চলি আছে বৰ্তমান সময়ত সমগ্ৰ বিশ্বতে আৰু অসম আৰক্ষীয়েও যি যুঁজ অব্যাহত ৰাখিছে কৰোণাৰ বিৰুদ্ধে সেই যুঁজ কৰে তাৰ বাবে সকলোকে আহ্বান জনাইছে আৰক্ষীৰ ফালৰ পৰা।